Hello students, tomorrow সকলোকে মোৰ YouTube channel Way of Economic Study লৈ স্বাগতম জনাইছো। এই চেনেলৰ জৰিয়তে মই তোমালোকক ক্লাছ 12ৰ অৰ্থবিজ্ঞান বিষয়ৰ সকলোবোৰ কনচেপ্ট ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম। আমি পোনপ্ৰথমে কিতাপৰ বিষয়বস্তুলৈ যোৱাৰ আগতে অৰ্থনীতিৰ লগত জড়িত কিছুমান ইম্পৰ্টেণ্ট কনচেপ্টৰ বিষয়ে জানি লওঁ। চ' প্ৰথম কনচেপ্টটো হৈছে, আমি অৰ্থনীতিৰ বিষয়ে পঢ়াৰ আগতে আমি জানিব লাগিব যে অৰ্থবিজ্ঞান মানে কি, মানে অৰ্থবিজ্ঞান মানে কি, অৰ্থবিজ্ঞান মানে কি, মিনিং অফ ইকনমিক্স, বা অৰ্থবিজ্ঞানৰ অৰ্থ কি, অৰ্থবিজ্ঞান মানে কি আমি প্ৰথমতে জানি লোৱাটো উচিত। চ' অৰ্থবিজ্ঞান মানে হৈছে, এই হৈছে এটা বিষয়, অৰ্থবিজ্ঞান হৈছে এটা বিষয়, বা আমি এনেকৈ লিখিব পাৰোঁ যে অৰ্থবিজ্ঞান হৈছে সমাজ বিজ্ঞানৰ এটা ভাগ, য'ত বিভিন্ন ধৰণৰ অৰ্থনৈতিক কাম কাজসমূহ আৰু বিভিন্ন ধৰণৰ অৰ্থনৈতিক সমস্যাসমূহৰ বিষয়ে পুংখানুপুংখভাৱে আলোচনা কৰা হয়। কি ক'লোঁ যে অৰ্থবিজ্ঞান হৈছে সমাজ বিজ্ঞানৰ এটা ভাগ, য'ত কি কৰা হয় যে বিভিন্ন ধৰণৰ অৰ্থনৈতিক সমস্যা আৰু বিভিন্ন ধৰণৰ অৰ্থনৈতিক কাম কাজসমূহৰ বিষয়ে পুংখানুপুংখভাৱে আলোচনা কৰা হয়। বা আমি এনেকৈ ডেফিনেশ্যনটো এনেকৈ লিখিব পাৰোঁ, বা মিনিংটো, অৰ্থবিজ্ঞানৰ মিনিংটো এনেকৈ লিখিব পাৰোঁ যে, যিহেতু আমি জানো যে মানুহৰ অভাৱবোৰ অসীম, আমি জানো কি যে মানুহৰ অভাৱবোৰ অসীম, কিন্তু সেই অভাৱ পূৰণৰ যিবিলাক উপায় থাকে বা সেই উপায়সমূহ কি হয়, সীমিত হয়। অৰ্থাৎ আমি সেই মানুহৰ অসীম অভাৱবোৰ সীমিত যিবিলাক সম্পদ, সেই সম্পদসমূহৰ যোগেদি আমি কি কৰোঁ, পূৰণ কৰোঁ। গতিকে আমি অৰ্থবিজ্ঞানৰ অৰ্থটো এনেকৈ লিখিব পাৰোঁ যে মানুহৰ অসীম অভাৱবোৰ সেই সীমিত সম্পদসমূহৰ যোগেদি, যাৰ কি থাকে, বিকল্প ব্যৱহাৰ থাকে, তাক কেনেদৰে ব্যক্তি আৰু সমাজে পচন্দ কৰে, তাৰ অধ্যয়নেই হৈছে কি, অৰ্থবিজ্ঞান। মানে কি যে অৰ্থবিজ্ঞানত কিহৰ বিষয়ে অধ্যয়ন কৰা হয়, যে মানুহৰ সীমিত, মানুহে সীমিত সম্পদসমূহৰ যোগেদি তেওঁলোকৰ অসীম অভাৱবোৰ কেনেকৈ পচন্দ কৰে, তাৰ বিষয়ে কি কৰা হয়, অৰ্থবিজ্ঞানত অধ্যয়ন কৰা হয়। চ' আমি বুজি পালোঁ যে অৰ্থবিজ্ঞান মানে কি, নিশ্চয় তোমালোকে বুজি পাইছা। এতিয়া অৰ্থবিজ্ঞান শব্দটো, যাক ইংলিছত কোৱা হয় ইকনমিক্স, অৰ্থবিজ্ঞান শব্দটো কি শব্দৰ পৰা উৎপত্তি হৈছে, বা ইয়াৰ অৰিজিনটো কি, ইয়াৰ ইংলিছত কোৱা হয় কি বুলি, ইকনমিক্স বুলি। অৰ্থবিজ্ঞান শব্দটো গ্ৰীক শব্দ ঐক্য, ঐকনমিয়াৰ পৰা উৎপত্তি হৈছে। সেই ঐকনমিয়া শব্দটো হৈছে কি, গ্ৰীক শব্দ ঐকনমিয়াৰ পৰা উৎপত্তি হৈছে। আৰু এই ঐকনমিয়া শব্দটোৰ অৰ্থ হ'ল হাউচ হোল্ড মেনেজমেণ্ট, হাউচ হোল্ড মেনেজমেণ্ট, যাক অসমীয়াত কোৱা হয় পৰিয়াল পৰিচালনা। চ' আমি এইফালৰ পৰা ক'বলৈ গ'লে যে অৰ্থবিজ্ঞান হৈছে এটা পৰিয়াল পৰিচালনাৰ নিয়ম, ঠিক আছে। এইটো হৈছে কি, অৰ্থবিজ্ঞান শব্দটোৰ উৎপত্তি, উৎপত্তি মানে অৰ্থবিজ্ঞান শব্দটো ক'ৰ পৰা আহিছে। নিশ্চয় তোমালোকে বুজি পাইছা যে অৰ্থবিজ্ঞান শব্দটো গ্ৰীক শব্দ ঐকনমিয়াৰ পৰা উৎপত্তি হৈছে, আৰু যাৰ অৰ্থ হৈছে কি, হাউচ হোল্ড মেনেজমেণ্ট, ঠিক আছে। আমি এতিয়া দুটা কনচেপ্ট শিকিলোঁ, যে অৰ্থবিজ্ঞান মানে কি আৰু অৰ্থবিজ্ঞান শব্দটো কি শব্দৰ পৰা উৎপত্তি হৈছে। চ' আমি ইয়াৰ লগতে আৰু এটা কথা জনা উচিত যে অৰ্থবিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয়, ফাদাৰ অফ ইকনমিক্স, ফাদাৰ অফ ইকনমিক্স। অৰ্থবিজ্ঞান পিতৃ বুলি কাক কোৱা হয়, এডাম স্মিথক, এডাম স্মিথক অৰ্থবিজ্ঞানৰ পিতৃ বুলি কোৱা হয়। সেইটো আমি সকলোৱে মনত ৰখা উচিত। একৰ্ডিং টু আডাম স্মিথ, যদি আমাক কয় যে ইকনমিক্সৰ সংজ্ঞা দিয়া, তেতিয়া আমি আডাম স্মিথৰ সংজ্ঞাটো লিখিব পাৰোঁ যে আডাম স্মিথৰ মতে অৰ্থবিজ্ঞান হৈছে কি, সম্পদৰ বিজ্ঞান। একৰ্ডিং টু আডাম স্মিথ, ইকনমিক্স ইজ দ্য চায়েন্স অফ ৱেল্থ। অৰ্থাৎ আডাম স্মিথে কৈছিলে যে অৰ্থবিজ্ঞান হৈছে সম্পদৰ বিজ্ঞান, ঠিক আছে। আমি
অর্থ বিজ্ঞানৰ সংজ্ঞা দিয়া বুলি ক'লে এই সংজ্ঞাটো লিখিব পাৰি যে কি শিকিলোঁ যে ফাদাৰ অফ ইকনমিক্স কাক কোৱা হয় আডাম স্মিথক কোৱা হয় আৰু তেওঁ অৰ্থ বিজ্ঞানৰ সংজ্ঞাটো কেনেকৈ দিছিলে যে আডাম স্মিথৰ মতে অৰ্থ বিজ্ঞান হৈছে সম্পদৰ বিজ্ঞান ইকনমিক্স ইজ দ্য চায়েন্স অফ ৱেলথ ঠিক আছে আমি এটালৈকে তিনিটা কনচেপ্ট শিকিলোঁ যে অৰ্থ বিজ্ঞান মানে কি হোৱাট ইজ ইকনমিক্স অৰ মিনিং অফ ইকনমিক্স আৰু তাৰপিছত শিকিলোঁ যে অৰ্থ বিজ্ঞানৰ উৎপত্তি অৰ্থ বিজ্ঞান শব্দটো কেনেকৈ উৎপত্তি হৈছিল অৰ্থাৎ শিকিলোঁ যে ফাদাৰ অফ ইকনমিক্স বুলি কাক কোৱা হয় যে আডাম স্মিথক কোৱা হয় আৰু তাৰ লগতে আৰু এটা কথা শিকি থোৱা যে আডাম স্মিথে 1776ত তেওঁৰ নিজৰ গ্ৰন্থ যে এন এনকোৱাৰি ইন টু দ্য নেচাৰ্ছ এণ্ড কজেছ অফ ৱেল্থ অফ নেশ্যনত এই সংজ্ঞাটো আগবঢ়াইছিল তেওঁ কৈছিল যে ইকনমিক্স ইজ দ্য চায়েন্স অফ ৱেল্থ এই সংজ্ঞাটো তেওঁ আগবঢ়াইছিল তেওঁৰ গ্ৰন্থ এন এনকোৱাৰি ইন টু দ্য নেচাৰ and the causes of the wealth of nation তেওঁ এই গ্ৰন্থখন লিখিছিল কিমান চনত 1776ত আৰু এই গ্ৰন্থখনত তেওঁ যে অৰ্থ বিজ্ঞানৰ সেই সংজ্ঞাটো আগবঢ়াইছিল তেওঁ কি কৈছিল যে অৰ্থ বিজ্ঞান হৈছে এক প্ৰকাৰ কি সম্পদৰ বিজ্ঞান অ'কে সেইকণলৈকে তোমালোকে নিশ্চয় বুজি পাইছা তাৰপিছত আমাৰ থাৰ্ড কনচেপ্টটো হৈছে ব্ৰাঞ্চেছ অফ ইকনমিক্স ব্ৰাঞ্চেছ বি আৰ এন চি এইচ ই এছ ব্ৰাঞ্চেছ অফ ইকনমিক্স বা আমি ক'ব পাৰোঁ যে টাইপছ অফ ইকনমিক্স কি অৰ্থ বিজ্ঞানৰ বিভাগ অৰ্থ বিজ্ঞানৰ বিভাগ এই অৰ্থ বিজ্ঞানক দুটা ভাগত ভাগ কৰিব পাৰি অৰ্থ বিজ্ঞানক দুটা ভাগক ভাগ কৰিব পাৰি এটা হৈছে মাইক্ৰ' ইকনমিক্স আনটো হৈছে মেক্ৰ' ইকনমিক্স এটা হৈছে মাইক্ৰ' ইকনমিক্স আনটো হৈছে মেক্ৰ' ইকনমিক্স মাইক্ৰ' ইকনমিক্সক অসমীয়াত কোৱা হয় ব্যষ্টিবাদী অৰ্থবিজ্ঞান আৰু মেক্ৰ' ইকনমিক্সক অসমীয়াত কোৱা হয় সমষ্টিবাদী অৰ্থবিজ্ঞান সমষ্টিবাদী অৰ্থবিজ্ঞান আমি হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰত এই দুটা বিভাগৰ বিষয়ে সম্পূৰ্ণকৈ পঢ়িব লাগিব আমাৰ হাই ছেকেণ্ডেৰী ছেকেণ্ডে দুটা পাৰ্ট বিভক্ত কৰিছে অৰ্থনীতি বিজ্ঞান বিষয়টো আমাৰ দুটা পাৰ্টত বিভক্ত কৰিছে এক নম্বৰ পাৰ্টটো হৈছে মাইক্ৰ' ইকনমিক্স আৰু ছেকেণ্ড পাৰ্টটো হৈছে মেক্ৰ' ইকনমিক্স মাইক্ৰ' ইকনমিক্সক অসমীয়াত কোৱা হয় ব্যষ্টিবাদী অৰ্থবিজ্ঞান আৰু মেক্ৰ' ইকনমিক্সক অসমীয়াত কোৱা হয় সমষ্টিবাদী অৰ্থবিজ্ঞান চ' আমি এতিয়া চাম যে মাইক্ৰ' ইকনমিক্স শব্দটো কি শব্দৰ পৰা উৎপত্তি হৈছে এই শব্দটো মাইক্ৰ' ইকনমিক্স শব্দটো মাইক্ৰ' শব্দটো এম আই কে আৰ অ' এই শব্দটোৰ পৰা উৎপত্তি হৈছে এই শব্দটো হৈছে কি গ্ৰীক শব্দ মাইক্ৰ'ৰ পৰা উৎপত্তি হৈছে ইয়াৰ খালী ডিফাৰেঞ্চটো কি যে মেইন শব্দটোত কি আছে যে এম আই চি আৰ অ' ইয়াৰ চিৰ সলনি কি হৈছে কি হৈছে এই মাইক্ৰ'ৰ পৰা গ্ৰীক শব্দ মাইক্ৰ'ৰ পৰা মাইক্ৰ' ইকনমিক্স শব্দটো উৎপত্তি হৈছে ঠিক সেইদৰে গ্ৰীক শব্দ মেক্ৰ'ৰ পৰা মেক্ৰ' ইকনমিক্স শব্দটোৰ উৎপত্তি হৈছে বুজি পাইছা মাইক্ৰ' ইকনমিক্স শব্দ ক'ৰ পৰা উৎপত্তি হৈছে যে গ্ৰীক শব্দ মাইক্ৰ'ৰ পৰা আৰু মেক্ৰ' ইকনমিক্স শব্দটো উৎপত্তি হৈছে গ্ৰীক শব্দ মেক্ৰ'ৰ পৰা চ' আমি এতিয়া চাম যে মাইক্ৰ' ইকনমিক্স মানে কি মিনিং অফ মাইক্ৰ' ইকনমিক্স মিনিং অফ মাইক্ৰ' ইকনমিক্স মাইক্ৰ' ইকনমিক্স ব্যষ্টিবাদী অৰ্থবিজ্ঞানৰ অৰ্থ ব্যষ্টিবাদী অৰ্থবিজ্ঞানৰ অৰ্থ
আমি অর্থ বিজ্ঞানৰ লগত জড়িত সকলোবোৰ ধাৰণাৰে আমি ডেফিনেশ্যনবোৰ কেতিয়াও মুখস্থ কৰিব নালাগে, আমি সেইবোৰ সদায় নিজে বনাবলৈ চেষ্টা কৰিব লাগে। মই এই ভিডিঅ'বোৰৰ জৰিয়তে তোমালোকক অর্থ বিজ্ঞানৰ কেনেদৰে বিভিন্ন ধৰণৰ কনচেপ্ট, সকলো কনচেপ্ট ডেফিনেশ্যনবোৰ কেনেকৈ নিজে বনাব পাৰি তাৰ বিষয়ে ধুনীয়াকৈ বুজাই দিম। চ' এতিয়া চোৱা, যে মিনিং অফ মাইক্ৰ' ইকনমিক্স, যে মাইক্ৰ' ইকনমিক্স মানে কি? চ' আমি জানো যে মাইক্ৰ' আৰু মেক্ৰ', মাইক্ৰ' ইকনমিক্স আৰু মেক্ৰ' ইকনমিক্স কি? অৰ্থবিজ্ঞানৰ এটা ভাগ। চ' আমি ডেফিনেশ্যনটো বনাওঁতে এনেকৈ লিখিব লগা হৈছে, ব্যষ্টিবাদী অৰ্থবিজ্ঞান হৈছে অৰ্থবিজ্ঞানৰ এটা বিভাগ য'ত কোনো এখন দেশৰ অৰ্থনীতিৰ এটা নিৰ্দিষ্ট অংশ বা ক্ষুদ্ৰ অংশৰ বিষয়ে, কোনো এটা নিৰ্দিষ্ট অংশৰ বিষয়ে অধ্যয়ন কৰা হয়। যে মাইক্ৰ' ইকনমিক্সত কি কৰা হয়, যে কোনো এখন দেশৰ অৰ্থনীতিৰ এটা অতি ক্ষুদ্ৰ অংশ বা ব্যক্তিগত গোটৰ সম্পৰ্কে তাৰ বিষয়ে অধ্যয়ন কৰা হয়। মানে ইয়াত যে মাইক্ৰ' ইকনমিক্সত কি কৰা হয়, যে সমগ্ৰ অৰ্থনীতিখনৰ বিষয়ে অধ্যয়ন কৰাৰ সলনি ইয়াত সেই অৰ্থনীতিখনৰ যিকোনো এটা ক্ষুদ্ৰ অংশৰ বিষয়েহে অধ্যয়ন কৰা হয়। উদাহৰণস্বৰূপে কোনো এজন ব্যক্তিৰ চাহিদা বা দৰ স্তৰ, বা উপভোক্তাৰ আচৰণ বা উৎপাদকৰ আচৰণ আদিৰ বিষয়ে ব্যষ্টিবাদী অৰ্থবিজ্ঞানত অধ্যয়ন কৰা হয়। চ' আমি মিনিংটো কেনেকৈ লিখিম, যে মাইক্ৰ' ইকনমিক্স বা ব্যষ্টিবাদী অৰ্থবিজ্ঞান হৈছে অৰ্থবিজ্ঞানৰ এটা ভাগ য'ত কোনো এখন দেশৰ অৰ্থনীতিৰ এটা অতি ক্ষুদ্ৰ অংশ বা ব্যক্তিগত গোটৰ বিষয়েহে অধ্যয়ন কৰা হয়। চ' মাইক্ৰ' চ' মাইক্ৰ' মানে হৈছে, মাইক্ৰ' শব্দটোৰ অৰ্থ হৈছে কি? ক্ষুদ্ৰ, ক্ষুদ্ৰ বা সৰু। ঠিক আছে, বুজি পালা যে মাইক্ৰ' ইকনমিক্স মানে কি? তাৰ ছেকেণ্ড আমি চাম মিনিং অফ মাইক্ৰ' ইকনমিক্স। মাইক্ৰ' ইকনমিক্স মানে সমষ্টিবাদী অৰ্থবিজ্ঞানৰ অৰ্থ হৈছে মিনিং অফ মাইক্ৰ' ইকনমিক্স। মাইক্ৰ' বুলি কোৱাৰ লগে লগে তোমালোকে এটা ধাৰণা পাইছা যে মাইক্ৰ' মানে কি? বৃহৎ বা ডাঙৰ। মাইক্ৰ' শব্দটোৰ অৰ্থ হৈছে কি? বৃহৎ, বৃহৎ বা ডাঙৰ। মাইক্ৰ' শব্দটোৰ অৰ্থ হৈছে কি? বৃহৎ বা ডাঙৰ। চ' আমি মাইক্ৰ' ইকনমিক্সৰ মিনিংটো লিখিবলৈ যোৱাৰ আগতে আমি কেনেদৰে আমি ডেফিনেশ্যনটো বনাম, সেই ডেফিনেশ্যনটো বনাবলৈ হ'লে আমি কেনেকৈ লিখিম, যে মাইক্ৰ' ইকনমিক্স বা সমষ্টিবাদী অৰ্থবিজ্ঞান হৈছে অৰ্থবিজ্ঞানৰ এটা ভাগ য'ত কোনো এটা নিৰ্দিষ্ট গোটৰ পৰিৱৰ্তে কোনো এখন দেশৰ সমগ্ৰ অৰ্থনীতিৰ আটাইবোৰ গোট একেলগে কি কৰা হয়, অধ্যয়ন কৰা হয়। আটাইবোৰ গোটকে একেলগে অধ্যয়ন কৰা হয়। মাইক্ৰ' ইকনমিক্স মানে কি? যে বৃহৎ বা ডাঙৰ। যে মাইক্ৰ' ইকনমিক্সত কি কৰিছিল, যে কোনো এখন দেশৰ অৰ্থনীতিৰ এটা নিৰ্দিষ্ট অংশ বা ক্ষুদ্ৰ অংশৰ বিষয়েহে অধ্যয়ন কৰিছিল, কিন্তু মাইক্ৰ' ইকনমিক্সৰ সমগ্ৰ দেশৰ অৰ্থনীতিৰ বিষয়ে অধ্যয়ন কৰা হয়। উদাহৰণস্বৰূপে কোনো এখন দেশৰ জাতীয় আয়, জাতীয় উৎপাদন, সৰ্বমুঠ সঞ্চয়, সৰ্বমুঠ চাহিদা আদি হৈছে মাইক্ৰ' ইকনমিক্স বা সমষ্টিবাদী অৰ্থবিজ্ঞানৰ বিষয়বস্তু। ঠিক আছে, ইয়াৰ লগতে আমি আৰু দুটা কথা জানি থোৱা উচিত, যে মাইক্ৰ' ইকনমিক্সক থিয়ৰি অফ প্ৰাইচ বুলিও কোৱা হয়। মাইক্ৰ' ইকনমিক্সক কি বুলি কোৱা হয়, যে থিয়ৰি অফ প্ৰাইচ, অৰ্থাৎ দৰৰ তত্ত্ব বুলিও কোৱা হয়। কাৰণ মাইক্ৰ' ইকনমিক্সত সাধাৰণতে দৰৰ কথা বা প্ৰাইচৰ কথাই বেছিকৈ আলোচনা কৰা হয়। সেইকাৰণে মাইক্ৰ' ইকনমিক্সক কি বুলি কোৱা হয়, যে থিয়ৰি অফ প্ৰাইচ বুলিও কোৱা হয়। ঠিক সেইদৰে মাইক্ৰ' ইকনমিক্সক থিয়ৰি অফ ইনকাম এণ্ড এমপ্লয়মেণ্ট বুলি কোৱা হয়। মাইক্ৰ' ইকনমিক্সক কি বুলি কোৱা হয়, থিয়ৰি অফ ইনকাম এণ্ড এমপ্লয়মেণ্ট বুলি কোৱা হয়। অৰ্থাৎ মাইক্ৰ' ইকনমিক্সক জাতীয় আয় আৰু নিয়োগৰ তত্ত্ব বুলি কোৱা হয়। কাৰণ মাইক্ৰ' ইকনমিক্সত জাতীয় আয় আৰু নিয়োগ ব্যৱস্থাৰ বিষয়ে বেছিকৈ আলোচনা কৰা হয়। চ' আমি থুলমূলকৈ জানি থ'লোঁ যে মাইক্ৰ' ইকনমিক্সত থিয়ৰি অফ প্ৰাইচ বুলি কোৱা হয় আৰু মাইক্ৰ' ইকনমিক্সক থিয়ৰি অফ ইনকাম এণ্ড এমপ্লয়মেণ্ট বুলি কোৱা হয়। ঠিক আছে, এখনলৈকে
বুজি পাইছা নিশ্চয় আমি কি কি কনচেপ্ট শিকিলোঁ যে ফাৰ্ষ্ট আমি আজি শিকিলোঁ যে অৰ্থ বিজ্ঞান মানে কি চ' আমি কেনেকৈ লিখিম যে অৰ্থ বিজ্ঞান হৈছে সমাজ বিজ্ঞানৰ এটা ভাগ বা অৰ্থ বিজ্ঞান হৈছে এটা বিষয় সমাজ বিজ্ঞানৰ এটা ভাগ বুলিও ক'ব পাৰোঁ বা অৰ্থ বিজ্ঞান হৈছে এটা বিষয় য'ত বিভিন্ন ধৰণৰ অৰ্থনৈতিক সমস্যা আৰু বিভিন্ন ধৰণৰ অৰ্থনৈতিক কাম কাজসমূহৰ বিষয়ে আলোচনা কৰা হয় ঠিক আছে চ' তাৰ বাদেও আমি অৰ্থ বিজ্ঞানৰ সংজ্ঞা বা অৰ্থ বিজ্ঞানৰ মিনিংটো এনেদৰে দিব পাৰোঁ যে মানুহৰ অসীম অভাৱবোৰ সীমিত সম্পদবোৰৰ জৰিয়তে যাৰ কি থাকে বিকল্প ব্যৱহাৰ থাকে তাক কেনেদৰে পচন্দ কৰে বা কেনেদৰে পূৰণ কৰে তাৰ বিষয়ে অৰ্থ বিজ্ঞানত অধ্যয়ন কৰা হয় ঠিক আছে অৰ্থ বিজ্ঞানত অৰ্থ নিশ্চয় বুজি পাইছা তাৰপিছত আমি শিকিছিলোঁ যে ইকনমিক শব্দটো ক'ৰ পৰা উৎপত্তি হৈছে যে ইকনমিক শব্দটো গ্ৰীক শব্দ ঐকনমিয়া শব্দৰ পৰা উৎপত্তি হৈছে আৰু এই ঐকনমিয়া শব্দটোৰ অৰ্থ হৈছে হাউচ হোল্ড মেনেজমেণ্ট যাক অসমীয়াত কোৱা হয় পৰিয়াল পৰিচালনা আৰু সেইফালৰ পৰা চাবলৈ গ'লে ইকনমিক্স মানে কি পৰিয়াল পৰিচালনাৰ নিয়ম তাৰপিছত কৈছিলোঁ যে ফাদাৰ অফ ইকনমিক্স অৰ্থ বিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয় অৰ্থ বিজ্ঞানৰ পিতৃ বুলি অৰ্থনীতিবিদ আদাম স্মিথক কোৱা হয় তেওঁ 1776 এখন কিতাপ লিখিছিল কিতাপখন নাম হৈছে এন এনকোৱাৰি ইন টু দ্য নেচাৰ্ছ এণ্ড কজেছ অফ দ্য ৱেলথ অফ নেশ্যনছ আৰু এই নেশ্যন এই কিতাপখনতে তেওঁ অৰ্থ বিজ্ঞানৰ এটা সংজ্ঞা আগবঢ়াইছিল যে তেওঁ তাত কৈছিল যে অৰ্থ বিজ্ঞান হৈছে সম্পদৰ বিজ্ঞান একৰ্ডিং টু আদাম স্মিথ ইকনমিক্স ইজ দ্য ছায়েন্স অফ ৱেলথ অ'কে তোমালোকৰ অৰ্থ বিজ্ঞানৰ সংজ্ঞা লিখিবলৈ আহিলে এনেকৈ লিখিবা তাৰ পিছৰ কনচেপ্টটো আমি চাইছিলোঁ যে ব্ৰাঞ্চেছ অফ ইকনমিক্স বা টাইপছ অফ ইকনমিক্স বা অৰ্থ বিজ্ঞানৰ বিভাগ অৰ্থ বিজ্ঞানৰ এইবোৰ দুটা ভাগত বিভক্ত কৰিব পাৰি এটা হৈছে মাইক্ৰ' ইকনমিক্স যাক অসমীয়াত কোৱা হয় ব্যষ্টিবাদী অৰ্থ বিজ্ঞান আৰু আনটো হৈছে মেক্ৰ' ইকনমিক্স যাক অসমীয়াত কোৱা হয় সমষ্টিবাদী অৰ্থ বিজ্ঞান এতিয়া মাইক্ৰ' শব্দটো উৎপত্তি হৈছে গ্ৰীক দেশীয় শব্দ মাইক্ৰ'ৰ পৰা আৰু যাৰ অৰ্থ হৈছে ক্ষুদ্ৰ বা সৰু আৰু মেক্ৰ' শব্দটো উৎপত্তি হৈছে গ্ৰীক শব্দ মেক্ৰ'ৰ পৰা যাৰ অৰ্থ হৈছে বৃহৎ বা ডাঙৰ তাৰপিছত আমি চালোঁ যে মিনিং অফ মাইক্ৰ' ইকনমিক্স মিনিং অফ মাইক্ৰ' ইকনমিক্সটো আমি কেনেকৈ লিখিম যে ব্যষ্টিবাদী অৰ্থ বিজ্ঞান হৈছে অৰ্থ বিজ্ঞানৰ এটা বিভাগ য'ত কোনো এখন দেশৰ অৰ্থনীতি আটাইবোৰ গোট অধ্যয়ন কৰাৰ পৰিৱৰ্তে কোনো এটা ক্ষুদ্ৰ গোট বা কোনো এটা ক্ষুদ্ৰ অংশৰ বিষয়েহে তাত ক'ত মাইক্ৰ' ইকনমিক্সত অধ্যয়ন কৰা হয় আৰু তাৰপিছত ক'লোঁ যে মেক্ৰ' ইকনমিক্সৰ মিনিং যে মেক্ৰ' ইকনমিক্স হৈছে অৰ্থ বিজ্ঞানৰ এটা ভাগ য'ত কোনো এখন দেশৰ আটাইবোৰ গোটৰ সম্পৰ্কে একেলগে অধ্যয়ন কৰা হয় ঠিক আছে ত' তোমালোকে নিশ্চয় মাইক্ৰ' ইকনমিক্স আৰু মেক্ৰ' ইকনমিক্সৰ ডিফাৰেঞ্চটো বুজি পালা যে মাইক্ৰ' মানে হৈছে ক্ষুদ্ৰ বা সৰু আৰু মেক্ৰ' মানে হৈছে যে বৃহৎ বা ডাঙৰ ঠিক আছে আজি ইমানখিনিয়ে তোমালোকৰ আজি যিমানখিনি কনচেপ্ট আলোচনা কৰিলোঁ নিশ্চয় তোমালোকে বুজি পাইছা চ' আমি নেক্সট ক্লাছত আৰু বেলেগ কিছুমান কনচেপ্ট লৈ আলোচনা কৰিম